ভাগৱতৰ ষষ্ঠ স্কন্ধৰ পাঠ বিশ্লেষণ অনুষ্ঠান ভাগলৈ আমি আপোনাসকলক সেৱা জনাইছোঁ। আজি আছে অজামিল উপাখ্যানৰ আৰম্ভৰ চৌবিশ চন্দ্ৰৰ পাপৰ পায়চিত্ত। পৰীক্ষিত নিপে পাছে পুষন্ত শুকত কথা এই শুনা ব্যাস সুতম হামুনি হে শুনন্তে জমৰলো মহা ভয় পাইলে মোক এ ঘূৰণৰ কৰক শুনি এ নাম যতে কপুচিলো মানে কহিলা সকলে কথা এ শুনিলো পৰময়ো নোৰাগে এ শুনন্তে জমৰপুৰী কম্পে হিয়াতৰ দৰি এ মনে মোৰ মহাচিন তালাগে এ কিমতে নপৰে সিটো ঘূৰণ ৰকতনৰে অকহিও কাহাৰ উপায় অ হেনবা বুলি মায়াগে কৰি বেক পায় চিত অতে বেশিটো যাতনা এ ৰাই এ ৰাম তাকে নেদেখোহিত যদি কৰে পায়চিত এ তথাপিও পজে সে হি পাপ এতেকে জানিলো মিছা পায়চিত্ত কৰি মৰে হে নতৰয় যাতনা ৰতাপ এ জানিলে ৰাজায়ে দনে মৰিলে নৰকে পৰে অ আক জানি পাতে ক আচৰে
হে তার পায়সিত কি কেন জানা পাত কি ক এ কোন পায়সিতে ধি করে এ যেন ধোয়াই তুলে হাতি দুনাই লয় এক কুটা মাটি এ শরীরত বান্ধে টি মল একেহু বোলা এরে পা একেহু বেলা এরে পাপ কেহু বেলা করে তাপ অপায়সিত এতে কে নিষ্ফল এ জানিলো হব গাই পাপৰ চিকিৎসা নাই এ নৰকত পৰিমে এক পাৰ নপাওঁ গুণি চেনি আপুনি মুনি এ মোৰ মহা মনৰ হে জাতি অন্ত জাতি আদি সবাকো পবিত্ৰ কৰে এ সমস্তে পানীৰম নুনিত এ আত্মীয় প্ৰয়াসে তৰে সমস্ত পাতে কহৰে অকহিও হে নখে পিত হে হৰি নাম হে নাম ৰাম হে গুৰুমূৰ্তি কৃপালু বাপ বান্ধৱাই সমস্ত আমি ভাগৱতৰ পাঠৰ লগত আপোনাসৱৰ সুবিধাৰ বাবে আমি ভিডিঅ'ৰ কাষতেই পথসমূহ দৰ্শনৰ ব্যৱস্থা বা দৃশ্যায়ন কৰাৰ ব্যৱস্থা কৰা হৈছে এই পথসমূহ আপোনালোকে পাঠৰ লগে লগে যদিহে দৰ্শন পাই যায় আপোনাসৱে শব্দটোৰ সুৰ লওঁতে যদি কিবা উচ্চাৰণত লয়ো হৈছে আপোনালোকে দেখা পাব সেইবাবে আমি অতি যত্ন কৰি ভিডিঅ'ৰ লগতে পথসমূহৰো ভিডিঅ' আমি আগবঢ়াবলৈ যত্ন কৰিছোঁ কিন্তু আপোনালোকৰ দৰ্শনৰ সুবিধাৰ বাবে আমি যিভাগ পাঠ আপোনালোকক পাঠ কৰি আগবঢ়াইছোঁ সেই পাঠভাগৰ পৰা আমি ভিডিঅ'ত তাৰ পদৰ ফটোসমূহ দিব পৰা নাই আমি বেলেগ এটি সংস্কৰণৰ পৰা তাৰ ফটোসমূহ দিব লগা হৈছে তাৰ আখৰখিনিৰ অলপ সেৰেঙা আৰু বুজিবলৈ ভাল হয় আমি পাঠ কৰা ভাগৰ আখৰখিনিৰ পদখিনি অলপ ঘনকৈ আছে যাৰ কাৰণত ইয়াৰ পৰা ফটো মাৰি দিলে আপোনালোকৰ চাবলৈ অসুবিধা হয় গতিকে ইয়াত আমি কৰা পাঠ আৰু সেই দৰ্শন পোৱা পদৰ দুই এটা শব্দৰ মাজত অকণমান হয়তো পাৰ্থক্য থাকিব পাৰে আপোনালোকে যেন আমাৰ দায়টো আমি আপোনালোকৰ চৰণত মিনতি জনাইছোঁ ভাগৱতৰ ষষ্ঠ স্কন্ধৰ অজামিল উপাখ্যান এই শীৰ্ষৰ পদবন্ধে নিবন্ধন কৰিছে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনে এই পদবন্ধে নিবন্ধন কৰা এই ষষ্ঠ স্কন্ধত প্ৰথমতেই আমাক দিছে নৰকৰ স্থিতি তাৰ পাছত দিছে কেনেধৰণৰ নৰকত বা কেনেধৰণৰ পাপৰ বাবে কেনেধৰণৰ নৰকলৈ গমন কৰিব লাগে আৰু তাৰ পাছতেই দিছে জীৱই কৰা পাপবিলাকৰ কাৰণে
পায়শ্চিত্তৰ ব্যৱস্থাটো কি? আমি মানৱ ৰূপেৰে জন্ম লৈ সজ্ঞানে অজ্ঞানে আমি বিভিন্ন ধৰণৰ দোষ কুটি ভুল কুটি আমি কৰি থাকোঁ। আমি অজানিতেও বহুতবিলাক পাপ হয়তো কৰিব লগা হয়। হয়তো খোজকাঢ়োঁতে গছকত কীট পতংগ এটা মৰিছে, অথবা কেতিয়াবা কাৰোবাৰ কোনোবাজনক বাক্যৰে সৈতে আমি হয়তো ক্ৰোধাম্বিত হৈ হয়তো কোনোবাজনক বাক্য ৰাখিছোঁ, কোনোবাজনৰ প্ৰতি আমি হয়তো কেতিয়াবা কটু দৃষ্টি দিছোঁ। এনেদৰে কোটি কোটি আমাৰ অপৰাধ সংঘটিত হৈ থাকে। অজ, অজ মানে যিজনৰ জন্ম মৃত্যু নাই, অমিল এই অজজনৰ লগত যাৰ মিল নাই। এই অজ আৰু অমিল দুইটা তত্ত্ব একেলগে ষষ্ঠ স্কন্ধত অজামিল হৈছে। এই অজামিল হ'ল এজন দ্বিজ, দ্বিজ মানে যাৰ জন্ম দুবাৰ হয়, সেইটো কাৰণে অজামিলক দ্বিজ বুলি কোৱা হৈছে। যে অজামিলে মানৱ হৈ জন্ম লৈ নৱগুণ লাভ কৰি নৱতত্ত্ব প্ৰতিপালন কৰি তেওঁ বেদৰ নিয়ম বিধি মানি চলিছিল, কিন্তু শেষত তেওঁ বেচাত পতিত হয়, তেওঁ সংযম ভংগ হয় আৰু তেওঁৰ জীৱনত পাপ সংঘটিত হয়। অজ আৰু অমিল, অজামিল। আমিও পাঁচটা কৰ্ম ইন্দ্ৰিয় আৰু পাঁচটা জ্ঞান ইন্দ্ৰিয়ৰ কবলত পৰি আমাৰ মনক ভ্ৰমৰ ফালে ধাৱিত কৰাই এই ভ্ৰমিত মনৰ যোগেদি আমাৰ মনটো কেতিয়াবা পাপৰ ফালে হয়তো গমন কৰে। পাপ যদি হয় তেতিয়াহ'লে পাপৰ কাৰণে পায়শ্চিত্ত কৰিব লগা হয়। পায় মানে আপদ বিপদ আকুকাল, চিত্ত মানে মনৰ শুদ্ধতা বা পবিত্ৰতা। পায়শ্চিত্ত এক বাহ্যিকমুখী ব্যৱস্থা নহয় যে কোনোবাই দুৰ্বালৈ গাত পানী ছটিয়াই পেলাই কাৰোবাক শুদ্ধ কৰি দিব পাৰিব। এই বাহ্যিকমুখী শুদ্ধিৰ ব্যৱস্থাটো ভাগৱত শাস্ত্ৰই স্বীকাৰ কৰা নাই। ভাগৱত বৈকুণ্ঠৰ কৰ্পট পাণ্ডৱৰ নাতি পৰীক্ষিতে সমিক ঋষিৰ গলত মৰাসাপ মেৰিওৱাৰ বাবে শৃংগিমুনিয়ে তেওঁক যি মৃত্যুৰ অভিসম্পাত দিছিলে, এই অভিসম্পাতযুক্ত পাপৰ পায়শ্চিত্ত পাণ্ডৱৰ নাতি পৰীক্ষিতে কেনেদৰে কৰিব? আমি জন্মৰ পৰা মৃত্যুলৈকে ৰৈ থকা আমি প্ৰত্যেকেই ৰঘুগণস্বৰূপ জীৱ। এই জন্ম মৃত্যুৰ মাজত ৰৈ থকা আমি এই জীৱ হৈ আমি কেনেদৰেনো আমাৰ জীৱনত কৰা পাপবিলাক আমি সংশোধন কৰিম, পায়শ্চিত্ত কৰিম, অৰ্থাৎ আমি কৰা পাপৰ বাবে আমাৰ চিত্তক আমি শোধন কৰিম, মনক আমি পবিত্ৰ কৰিম। ভাগৱতৰ ষষ্ঠ স্কন্ধৰ পদৰ যোগেদি গুৰু ভগৱান শুকদেৱক পাণ্ডৱৰ নাতি পৰীক্ষিতে এতিয়া প্ৰশ্ন কৰিলে, পৰীক্ষিত নিপে পাছে পুচন্ত শুকতৰ কথা শুনা ব্যাস সুত মহামুনি, শুনন্তে যমৰ লোক মহাভয় পাইলে মোক ঘোৰ নৰকৰ কথা শুনি। ঘোৰ নৰকবিলাকৰ কথা শুনি মোৰ মনটো শংকিত হৈছে, এই মোৰ গুৰু ভগৱান, মই বৰ ভয় খাইছো। যথেক পুচিলো মানে কহিলা সকলে কথা শুনিলো পৰম অনুৰাগে, মই তোমাক বিভিন্ন নৰকবিলাকৰ কথা সুধিছিলো, তুমি মোক আঠাইছখন নৰকৰ বিষয়ে বৰ্ণনা কৰাৰ লগতে কেনেধৰণৰ পাপ কৰিলে কেনেধৰণৰ নৰকলে জীৱবিলাক গমন কৰিব লগা হয় তুমি মোক সেইবিলাকো বিৱৰি জনালা। শুনন্ত যমৰ পুৰি কাম্পে হিয়া তৰ তৰি মনে মোৰ মহাচিন্তা লাগে, এই যমপুৰীৰ স্বৰূপ দুখ কষ্ট যান্তনাবিলাকৰ কথা শুনি মোৰ অন্তৰখন কঁপি গুলি লৈছে, মনত মোৰ চিন্তাই বান হৈছে। কিমতে নপৰে সিটো ঘোৰ নৰ কত নৰে কহিও ক তাহাৰ উপায়, হেনবা বুলিবা আগে কৰিবে ক পায়শ্চিত্ত তেবে সিটো যাতনা এৰায়। যে কিদৰেনো ঘোৰ নৰকত নৰসকল পৰে আৰু তাৰ পৰানো কেনেধৰণৰ পায়শ্চিত্তৰ যোগেদি জীৱবিলাক উদ্ধাৰ হ'ব পাৰে সেই উপায়টোৰ বিষয়ে আপুনি মোক এতিয়া কওক। ভাগৱতৰ কেৱল ভকতৰ বৈষ্ণৱৰ সমস্যাখিনিকেই দেখুওৱা নাই, জীৱৰ জীৱনত সংঘটিত হৈ থকা পাপবিলাক আৰু সমস্যাবিলাকৰ সু সমাধান কেনেদৰে কৰিব পৰা হয় ভাগৱতে তাৰ শুদ্ধ সিদ্ধান্ত আগবঢ়াইছে।
তাকে নেদেখো হিত যদি করে পায়চিত্ত তথাপি উপদেশেহি পাম। মই দেখুন পায়চিত্ত করি কারোবার কল্যাণ হয়েছে বলে দেখুন মই আজিলেকে ধারণা করব পড়া নাই, কেনো এবার পায়চিত্ত করে পুনৰ আকৌ পাপ করে। এটাকে জানিলো মিশা পায়চিত্ত করি মরে নটরয় যাতনারতা, গতি এবার পায়চিত্তরে শুদ্ধি হয়ে পুনৰ আকৌ একটা পাপকে করে তো জীব দেখুন যান্তনার পর মুক্তই নহয়। জানিলে রাজায় দণ্ডে মরিলে নরকে পড়ে আক জানি পাতক আচরে, যে মরিলে যেটা নরকলে যাব লাগিব আর মর কোয়া দুঃখর ভাবে যদি রজায় শাস্তি দিব আমার শাস্তি ভোগ করব লাগবেই। গতি ইহাকে জানি মৃত্যুমুখী জীব হয়ে পাপ করলেও কোনো অসুবিধা নাই। তার পায়চিত্ত কি কেন জানা পাত কি কোন পায়চিত্তে শুদ্ধি করে, গতি সেই সকল পাপিক কি পায়চিত্তনো শুদ্ধ করব এই মূল গুরু ভগবান আপনি মোক জমা। যেন ধুয়াই তুলে হাতি দুনাই লওয়ে কুটা মাটি শরীরত বান্ধে আতি মল কেহু বেলা এরে পাপ কেহু বেলা করে তাপ পায়চিত্ত এতেকে নিষ্ফল। বোলে বেদর মন্ত্রে করা এই পায়চিত্তর ব্যবস্থা বিলাক বোলে হস্তিক গা ধুয়ার নিচিনা হাতিক গা ধুয়ার নিচিনা, হাতিক ধুনিয়াকে সাফাকে গা ধুয়াই দিয়ার পাছত সি পারত আহি আকৌ গালে দুচাকিমান বালি মারি ধুলি মারি তাক আকৌ ধুলিময় করে লয়। গতি বেদর ব্যবস্থাবিলাকত আগবহা এই পায়চিত্ত কোনোবা এজনে কারোবাক শুদ্ধ করে দিব পারিব বলে ভবার যেটা মিঠা ব্যবস্থা আভুয়া ভরা ব্যবস্থা এই ব্যবস্থাটো ভাগবত শাস্ত্রয় লজ্জাত করেছে। জানিলোহো অবগায় পাপর চিকিৎসা নাই নরকতে পড়বে নিশ্চয়, মই গুরু ভগবান আপনার মুখপত্মে জানিলো পরীক্ষিতে শুকদেব কৈছে যে জীবই পাপ যদি করে ইয়ার কোনো পায়চিত্ত স্বরূপ চিকিৎসা নাই সি নরকলে যাবই লাগিব। একো পাৰ নপাও গুণি চেদিও আপুনি মুনি মূৰমহা মনৰ সহায়। জীবই যদি পাপ কৰি পায়চিত্ত কৰাৰ পাছত আকৌ পুনৰ পাপ কৰে তেতিয়াহ'লে সেই জীৱ নৰকমুখী হ'বই। গতিকে হে মোৰ গুৰু ভগৱান হে মহামুনি আপুনি মোৰ মনৰ সংশয় দূৰ কৰি দিয়ক। জাতি অন্তৰ্জাতি আদি সবাকো পবিত্ৰ কৰে সমস্তে পানীৰ মনোনীত, জাতি হীন জাতি আৰু সমস্ত পানীকেই শুদ্ধ কৰি দিব পৰা আপুনি যি পায়চিত্তৰ ব্যৱস্থা আছে যিটো সকলোৰে কাৰণে উপযুক্ত আৰু মনোনীত অতি অপয়াসেতৰে সমস্ত পাতক সহয় কহিও হেনয় পায়চিত্ত, অতি অপয়াসে জীৱবিলাকে পাপৰ পৰা মুক্ত হৈ যাব পৰা কিনো পায়চিত্ত আছে হে মোৰ গুৰু ভগৱান হে শুকমুনি হে মুনিন্দ আপুনি মোক নিবেদন কৰক। পৰীক্ষিতে জীৱনত কৰা পাপবিলাকৰ যি শুদ্ধ পায়চিত্ত এই পায়চিত্ত প্ৰশ্ন আকাৰে শুকমুনি যিজন নিৰ্গুণস্থিত গুণত থাকি গুণময় আচৰণেৰে সৈতে জীৱক কেতিয়াও তাৰণ কৰিব নোৱাৰে, অৰ্থাৎ অন্ধ হয়ে যদি আনক রাস্তা দেখাবলৈ যায় তেতিয়াহলে সেই রাস্তায় খালত পেলাব। পরীক্ষিত অন্ধতার পৰা মুক্ত, সংসার স্বরূপ বন্ধনৰ পৰা মুক্ত, বৈরাগ্য স্বরূপ বনবাস, জ্ঞান শক্তি আর বৈরাগ্যর গঙ্গার পাৰত বহি একমাত্র সুখ স্বরূপ গুরুর চরণ সেবা করে এই বৈকুণ্ঠর কল্পটোর ভাগবত শাস্ত্র শ্রবণ করে তেওঁ কৰা পাপর কারণে পায়চিত্তর সন্ধান করেছে যি পায়চিত্ত সমস্ত জীবকে শুদ্ধ করার ব্যবস্থা করব। দুলরি শুকনি গণতি শুনা কৰোপতি পরম তুমি মহন্ত নগণি খুধাকো কৃষ্ণর কথাত করিলা চিত্রয়ে কাণ্ড হে যি কথা পুছিলা
শুনা সাবধান চিতে হে পাপক সমূলি গুচাইবে নপারে ও জানা কর্ম পায় সি শুকমুনিয়ে কুৰুনিপতি অর্থাৎ পৰীক্ষিতক জনালে যে হে পৰীক্ষিত তুমি পৰম মহন্ত তুমি মহান ঈশ্বৰৰ তুমি অংশ তুমি ক্ষুধাকো গণ্য নকৰি কৃষ্ণৰ কথাত তুমি চিত্ত একাগ্ৰ কৰি দিলা অর্থাৎ জীৱনৰ ক্ষুধা তৃষ্ণা ভয় এইবিলাকৰ পৰা তুমি নিজকে মুক্ত কৰি তুমি গুৰুৰ শৰণ সেৱা কৰি কৃষ্ণৰ কথাত তুমি একান্ত চিত্তে মন দিছা যি কথা তুমি সুধিলা তাৰ সিদ্ধান্ত মই তোমাক সাৱধানে জনাইছো তুমি শুনা পাপৰ সমূলি গুচাইবে নপাৰে জানা কৰ্ম পায়চিত্ৰ পায়চিত্ৰ কৰ্মই পাপৰ সমূলিয়েই নিবৃত্তি কৰিব নোৱাৰে বা পায়চিত্ৰ কৰ্মই পাপ খণ্ডন কৰিব নোৱাৰে অজ্ঞানী যতে পায়চিত কৰে শাস্ত্ৰ সন্মত চাই পাপক হয় বিজন গোসয় উপজে পাপ দুনাই অজ্ঞানেহে জানিবা মূখ পায়চিত দুষ্কর জ্ঞানর পথ হে পরম সুলভ যেটো পায়চিত অ শুনায়া বেমহার নিপতিক গুরু ভগবানে মহারথ বলে কৈছে যে তুমি মহারথী তুমি জীবন যুদ্ধ ঈশ্বর কৃষ্ণর শরণমুখী করে তুমি আগুয়াই লব পারিলা এইটো কারণে কি তুমি মহারথী অজ্ঞানী যতেক পায়চিত্র করে শাস্ত্রর সন্মত চায় অজ্ঞানী সকলে পায়চিত্র করে শাস্ত্রর সন্মতি চায় পাপক মোহয় বীজ নুগুচয় উপজে পাপটো নাই আৰু এই পায়চিত্ৰৰ ভ্ৰান্তিযুক্ত ব্যৱস্থাবিলাকৰ যোগেদি পাপবিলাকক মোহিত কৰিহে ৰখা হয় পাপৰ যি মূল বীজ এই বীজ তাৰ পৰা কেতিয়াও আঁতৰ নহয় আৰু কি হয় দুনাই তাতে আকৌ পাপ উপজে জ্ঞান এখে জানিবা মুখ্য পায়চিত্ৰ দুষ্কৰ জ্ঞানৰ ওপৰত যে হে পৰীক্ষিত নিপতি পায়চিত্ৰৰ শ্ৰেষ্ঠ পথটো হ'ল জ্ঞান কিন্তু এই জ্ঞানৰ পথটো অতি দুষ্কৰ অতি জটিল অতি টান পৰম সুলভ যিটো পায়চিত্ৰ যিটো পায়চিত্ৰৰ ব্যৱস্থা পৰম সুলভ অতিকে সহজ শুনা আবে মহাৰথ হে মহাৰথী তুমি এতিয়া সেই ব্যৱস্থাটোৰ কথা শুনা আমাক জীৱনত কৰা পাপবিলাকৰ বিষয়ে এই পাপবিলাকৰ বিষয়ে আৰু বিভিন্ন নৰকৰ বিষয়ে অজামিল উপাখ্যানৰ আৰম্ভণি বিভিন্ন নৰকৰ স্থিতি আৰু কেনে পাপ কৰিলে কেনে নৰকলৈ যাব লাগিব এই কথা পাণ্ডৱৰ নাতি পৰীক্ষিতক গুৰু ভগৱান শুকদেৱে জনালে শুকদেৱে নৰকত জীৱবিলাকে পোৱা কষ্টৰ কথা শ্ৰৱণ কৰি তেওঁ ভীতিগ্ৰস্ত হৈছে আৰু আতংকিত হৈছে পৰীক্ষিত জীৱন পৰীক্ষা দিবলৈ অহা মৃত্যুমুখী জীৱ এই মুমুক্ষ মৃত্যুমুখী জীৱ পৰীক্ষিত পাণ্ডৱৰ নাতি কেৱল নিপতি এই ভাৰতভূমিৰ নহয়
পরীক্ষিত সমস্ত মানব জাতির প্রতিনিধি পরীক্ষিতর যে মূলভূত সমস্যা এই সমস্যা প্রত্যেক মানবর জীবনত সমস্যা আমি এই প্রকৃতিখনক কিমান অনিষ্ট করো আমি অজানিতে কিমান পাপ করো পরীক্ষিতে আমাক দেখুৱাইছে সেইবিলাকর নিদর্শন যে আমি করিব লাগিছিল হরি সেবা কিন্তু আমি হাতত ধনু লৈ সংসার বনত আমি মিগয়া করবলে যাও আমি শুদ্ধ করে রাখব লাগে জগৎখনক কিন্তু জগতর হিত কুশল আর মঙ্গলের কারণে সাধনা করা সমিত রূপী ঋষির গলত আমি মরা খাপ মেরিয়াই আমি উখুচি করব বিচার এইদরে আনর শুদ্ধতাক অশুদ্ধ করা কটু বাক্য প্রয়োগ করা হরির চিন্তালে মনটুক নিনি গ্রাম্য চিন্তা সংসার চিন্তা ভ্রান্তির চিন্তালে মনটুক লই যা এনেবিলাক পাপর কি পায়স্তিত্ব আছে পাণ্ডবর পবিত্রতাটি পরীক্ষিতে গুরু ভগবানের পরা যদি সিদ্ধান্ত লব বিচারিছে এই সিদ্ধান্ত সমস্ত জীবর লব বিচারিছে যদি সিদ্ধান্ত সমস্ত জীবকে পাপর পায়স্তিত্বর শুদ্ধ ব্যবস্থা দিব এ লওয়ে মাত্র এক হরণ কৃষ্ণত আন দেবে নাহি মতি তপ ধর্ম হবে এরিয়া কৃষ্ণত কেবল করে ভগতি ও হেনয় বিরল ভগত সকলে এ সমস্ত পাপক মুখে এ প্রসন্ন আদিতে যেন জগতর অতিমিরে নিশেষে অতিমির নিশেষে হো হে গুরু ভগবান সুখ দেবে পরীক্ষিত নিপতি অতি সহজ আর সুমঙ্গল পায়চিত্তর বিধানটির বিষয়ে জানালে যে লওয়ে মাত্র এক কৃষ্ণ শরণ কৃষ্ণ আন দেবে নাহি মতি অন্য দেব দেবীর যিজনের মতিটো নাযায় যিজনে এক কৃষ্ণদেবর চরণত শরণ লয় তপ ধর্ম হবে এরিয়া কৃষ্ণত কেবলে করে ভগতি তপ তীর্থ দান এনেকা ধরনের বাহ্যিকমুখী ধর্মবিলাক ত্যাগ করে কেবল ভগবান কৃষ্ণর চরণত দি একান্ত চিত্তে ভুকুতি করে হেনয় বিরল ভকত সকলে সমস্ত পাপক মুখে এই কৃষ্ণ কায় বাক্য মন এক করে অন্য দেব দেবী সমস্ত বিলাকর পূজা পাতলবিলাক আওকান করে সেইবিলাকর আতর হয়ে কৃষ্ণদেব চরণত আশ্রয় লই যে একান্ত চিত্তে ভগবান কৃষ্ণক উপাসনা করে সেই ভকতি হল বিরল ভকতি সেই ভকত সকলে সমস্ত পাপ বিলাককে মোহন করে দিব পারে বা পাপর পৰা জীবক মুক্ত করে দিব পারে পছন্দ আদিত্যই যেদরে উদয় হওয়ার লগে লগে এই জগৎখনের অন্ধকার বিলাকক দূর করে দিব পারে কৃষ্ণ সূর্যর পবিত্র চরণত জীবয় আশ্রয় লই তেওঁ চরণত যদি একান্ত ভকতি করে পাপ রূপী অন্ধকার বিলাকক তেওঁলোকে আতর করে দিব পারে ভাগবত শাস্ত্রর সর্বসন্মত সিদ্ধান্ত যে ডুবরি তুলসী দুগ্ধ আদি পানি ছটিয়াই আমাক যে পায়চিত্রর ব্যবস্থা দেখুয়া হয়েছে এয়া আভুয়া ভরা ব্যবস্থা বাহিরত পানি ছটিয়াই জল ছটিয়াই কোনেও কাকো শুদ্ধ করিব নোৱাৰে জীব শুদ্ধ হব হৃদয়ত যদি পবিত্রতা প্রবেশ হব পারে
ভগবান দৈবকী নন্দনৰ শৰণত যদি একান্ত চিত্তে শৰণ লৈ এক শৰণীয়া হৈ এক কৃষ্ণ দেৱ যদি সদায় উপাসনা কৰে, কৃষ্ণৰ ব্যতিৰেকে যদি বেলেগ দেৱতাক ভুকুতি নকৰে, সেই শুদ্ধ ভকতে সমস্ত পাপবিলাককে মোচন কৰি দিব পাৰে, আৰু সেই পায়চিত্তই হ'ল পৰম পায়চিত্ত বা সৰ্বশ্ৰেষ্ঠ পায়চিত্ত। যি পায়চিত্তৰ কথা গুৰু ভগৱান শুকদেৱে পাণ্ডৱৰ নাদী পৰীক্ষিতক জনাইছে আৰু সমস্ত মানৱক ভাগৱত শাস্ত্ৰই শুদ্ধ সিদ্ধান্ত দিছে যে ভকতৰ সংগত ভগৱন্ত কৃষ্ণৰ পবিত্ৰ গুণ নাম শ্ৰৱণ কীৰ্তন আৰু ভগৱন্তৰ চৰণৰ সেৱা, এয়াই হ'ল জীৱৰ সমস্ত পাপৰ শ্ৰেষ্ঠ পায়চিত্ত। এই পায়চিত্ত শুদ্ধ ব্যৱস্থাটোক ঢাকি বাহ্যিক মায়ামুখী মোহময় ভ্ৰান্তিযুক্ত পায়চিত্তৰ ব্যৱস্থাবিলাকে ও হস্তি স্নানৰ দৰে শুদ্ধতা দিয়ে। এবাৰ পাপ কৰি পায়চিত্ত হয় আকৌ পাপ কৰে, ভয় নকৰে পাপ কৰিবলৈ। কিন্তু ভগৱান কৃষ্ণৰ চৰণ ভজিলে, ভকতৰ সংগত আশ্ৰয় লৈ ভগৱন্তৰ চৰণৰ ফালে জীৱ যদি ধাৱিত হয় পাপ কৰিবলৈ ভয় কৰাৰ কথা নাহে, যে পাপৰ ব্যৱস্থাটোৰ পৰাই জীৱবিলাক মুক্ত হৈ যায়। মন যেতিয়া শুদ্ধ হ'ব, হৃদয় যেতিয়া নিৰ্মল হ'ব, জীৱই কেতিয়াও পাপৰ ফালে তেওঁ মনটোক আৰু নিব নোৱাৰিব। ভাগৱত শাস্ত্ৰৰ পায়চিত্ৰৰ সিদ্ধান্ত বোলে কি, একেবাৰে পাপৰ শিপা বা মূলকে উঘালি কৰা যি পায়চিত্ৰ। জাতি অন্ত জাতি পাত কি উতৰে, হে নখে হৰি ভকতি, কুটি পায় চিত কৰিয়া কৰ্মীৰ, তৰিবে নাহি শকতি, হে আসন্তুক কৃষ্ণ ভকত সেৱা, অ কৰি যেন শুদ্ধ হৈ এ পৰম জ্ঞানৰ পথ পায়ানৰে, অসীমত পবিত্ৰ জাতি অন্তজাতি আৰু পাতকীয়, সেই হৰিভকতিৰ যোগেদিহে উদ্ধাৰ হ'ব পাৰে। কোটি পায়চিত্ৰ কৰি কৰ্মীসকলে শুদ্ধ কৰিব পৰাৰ শক্তিও যদি লাভ কৰিব নোৱাৰে, ভগৱান কৃষ্ণৰ ভকতৰ চৰণ সেৱা কৰি দৈবকী নন্দন কৃষ্ণক যদি উপাসনা কৰা হয়, তেতিয়াহ'লে সেই ভকতে ভগৱান কৃষ্ণৰ চৰণ সেৱা আৰু পবিত্ৰতাৰ যোগেদি পৰম জ্ঞানৰ পথেৰে লাভ হোৱা যি পায়চিত্ৰ তাকো অতিক্ৰম কৰি শ্ৰেষ্ঠ পায়চিত্ৰৰ ব্যৱস্থা লাভ কৰে। অৰ্থাৎ হৰি ভক্তি দান দিয়া জগততে তাৰিলা সংসাৰ। কিন্তু জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই এই জগতবাসীক হৰিৰ নিৰ্মল ভকতি দান কৰি হৰি ভকতি আৰু হৰিৰ চৰণ সেৱা, ভকতৰ সংগত ভগৱন্তৰ উপাসনা, ইয়াই হ'ল শ্ৰেষ্ঠ পায়চিত্ৰ। এনে পায়চিত্ৰই জীৱক আৰু পুনৰ পাপৰ ফালে যাবলৈ কেতিয়াও প্ৰৰোচিত নকৰে। এইটো কাৰণে জ্ঞানৰ পথতকৈ পায়চিত্ৰৰ বেলেগবিলাক পথতকৈও শ্ৰেষ্ঠ পথ হ'ল ভগৱান কৃষ্ণৰ চৰণত একান্ত ভকতি। হে জ্ঞানৰ পথত নাহিকে সহায়, হে কৰ্মত বিঘ্নিৰ ভয়, হে ভ
ভকতি পথ দ ঈশ্বর রক্ষক অজানিবা রাজা নিশ্চয় এ জ্ঞান কর্ম এক অপেক্ষা নকরি অকেবলে ভক তিতারে এ ভকতি সহায় নলৈ জ্ঞান কর্মে এ করিবে কিছু নোৱাৰে শুকদেৱ গুৰুৱে পৰীক্ষিত স্বৰূপ শিষ্যক এই মৃত্যুমুখী জীৱক জ্ঞান ভক্তি আৰু বৈৰাগ্যৰূপী গংগাৰ পবিত্ৰ পুণ্যময় পাৰত সমস্ত জীৱকেই শুদ্ধ হোৱাৰ প্ৰায়চিত্ৰৰ ব্যৱস্থাটোৰ কথা জনাই দিলে কিয় জনালে শুকদেৱ নিৰ্গুণাস্থিত শোক পৰীক্ষিত নিপতিক শুকদেৱ ভগৱানে জনায় যে হি পৰীক্ষিত তুমিও জীৱাত্মাৰূপী প্ৰকৃতি তত্ত্বলৈ যদিও আহিছা তুমিও নিৰ্গুণ হৰিৰ অংশ আৰু আমি এই বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ হৃদয়ত প্ৰতিপালন কৰি আমিও নিৰ্গুণ স্থিত হৈছোঁ সেইটো কাৰণে পৰম আনন্দৰে এই ভাগৱত শাস্ত্ৰ মই নিজেই পঢ়ি তোমাক শ্ৰৱণ কৰাই ভগৱন্ত কৃষ্ণৰ চৰণ ময়ো সেৱা কৰিছোঁ আৰু তোমাকো কৃষ্ণৰ চৰণ দৰ্শনৰ ব্যৱস্থা কৰি দিছোঁ সেইটো বাবে নিগুণস্থিত গুৰুৱেহে শুদ্ধ পায়চিত্ৰৰ ব্যৱস্থাটো শিষ্যক দেখুৱাব পাৰে পৰীক্ষিত পায়চিত্ৰৰ শ্ৰেষ্ঠ ব্যৱস্থা বা উপায় দিয়ে তৰ্পণ কৰালে যে জ্ঞানৰ পথত নাহিকে সহায়ক কৰ্মত বিঘ্নিৰম হয় জ্ঞানৰ পথত বেলেগে সহায় কৰিব নোৱাৰে কৰ্মৰ পথত ছটা বিঘিনি আছে যে স্থান কাল পাত্ৰ নিয়ম মন্ত্ৰ আৰু স্থান কাল পাত্ৰ নিয়ম মন্দ আৰু পৰিচালন ব্যৱস্থা এই ছটাত যদি কেনেবাকে কৰ্মত কোনোবা এটাটো সিদ্ধ লাগে তেতিয়াহ'লে ইয়াৰ পৰা পুনৰ পাপ উৎপত্তি হয় সেইটো কাৰণে যজ্ঞ পূজা পাতল আদি ব্যৱস্থাবিলাকে পুণ্যৰ ভাগ দিয়ে বুলি যদিও ধৰা হয় যদি স্থান শুদ্ধ নহয় যদি উপযুক্ত সময়ত নকৰে যদি পাত্ৰ শুদ্ধ নহয় অৰ্থাৎ যিজনক জাতক যিজনক সেই কৰ্ম কৰিবৰ কাৰণে মাতিছে তেওঁৰ লগত যদি শুদ্ধতা নাই পবিত্ৰতা নাই নিয়ম সংযম যদি ভালদৰে পালন কৰা নহয় আৰু লগতে মন্ত্ৰৰ উচ্চাৰণ যদি শুদ্ধ নহয় গতিকে এনে বিকাৰবিলাক আছে কৰ্মৰ পথত কিন্তু হৰিভকতিৰ পথ হ'ল আটাইতকৈ শ্ৰেষ্ঠ আটাইতকৈ শুদ্ধ জ্ঞানৰ পথেও অহংকাৰ আনিব পাৰে জ্ঞানৰ পথত অন্যজনে সহায় কৰিব নোৱাৰে কৰ্মৰ পথত আছে বিভিন্ন বান্ধোন সীমাবদ্ধতা কিন্তু ভকতিৰ পথ হ'ল অতি নিৰ্মল ভকতিয়ে জীৱক কৰ্ম আৰু জ্ঞান এই দুয়োটাই তাৰণ কৰিব নোৱাৰিলেও ভগৱান কৃষ্ণৰ চৰণত কৰা একান্ত ভকতিয়ে সমস্ত জীৱক উদ্ধাৰ কৰি দিয়ে এয়াই হ'ল ভাগৱত শাস্ত্ৰই দিয়া পাপৰ প্ৰতি কৰা জীৱৰ পৰিপূৰ্ণ ৰূপত পায়চিত্ৰ হেৰা
হৰিদা ভকতি যিজনে নকৰে পৰম মলিন বুদ্ধি কৰে বায়সিত কুটি শত যদি তথাপি নুহিকে শুদ্ধি এ যেন সুৰাভান সমস্তে তীৰ্থত অ পখালিখে পাৱে দু নাহিকে কিঞ্চিতো পবিত্ৰ তথাপি অহেনয় হৰিবি মোঃ অৰ্থাৎ হৰি ভকুতি অবিহনে যিবিলাক পায়চিত্ৰ কৰা হয় এই পায়চিত্ৰবিলাক অতি তীৰ্থখনক গৈ সুৰাৰ পাত্ৰৰে পখলাৰ নিচিনা সুৰা অপবিত্ৰ বস্তু যি সুৰা স্পৰ্শ কৰিলে জীৱৰ লগত থকা শুদ্ধতা নষ্ট হয় পবিত্ৰতাবিলাক আঁতৰ হৈ যায় এই তীৰ্থ কৰিবলৈ যোৱাজনে যদি সুৰা স্পৰ্শ কৰে অপবিত্ৰ কৰিলে তীৰ্থ আৰু তেওঁৰ পুণ্যতা নাশ হ'ল ঠিক এইদৰে জ্ঞান আৰু কৰ্মৰ পথত উৎপত্তি হোৱা যিবিলাক পাপ আছে সেই পাপবিলাককো মষিমূৰ কৰাৰ ব্যৱস্থা হ'ল হৰিত ভকতি এইটো কাৰণে হৰিত ভকতি যিজনে নকৰে পৰম মলিন বুদ্ধি যিজনে হৰিত ভকতি নকৰে সেইজনৰ বুদ্ধিটো মলিন তেওঁ অন্তৰখন নিকা নহয় পবিত্ৰ নহয় কৰে পায়চিত্ৰ কোটি শত যদি তথাপি নুহিকে বুদ্ধি তেওঁ যেনেকুৱা ধৰক তেনে যিমান কোটি কোটি পায়চিত্ৰ নকৰক কিয় হৰিত ভকতি অবিহনে তেওঁ কেতিয়াও শুদ্ধ হ'ব নোৱাৰে এয়া আমি দিয়া সিদ্ধান্ত নহয় ভাগৱত শাস্ত্ৰৰ ষষ্ঠ স্কন্ধত অজামিল উপাখ্যানৰ প্ৰাৰম্ভত বিভিন্ন নৰক আৰু নৰকৰ যোগেদি উৎপত্তি হোৱা বিভিন্ন পাপ এই পাপবিলাকৰ পৰিপূৰ্ণ পায়চিত্ৰ ভাগৱত শাস্ত্ৰই সিদ্ধান্ত ৰূপেৰে সমস্তৰ প্ৰতি আগবঢ়াইছে হে যেন সুৰাভাণ্ড সমস্তে তীৰ্থত পখাল লিখে পাৱে দুখ সুৰাৰ পাত্ৰ তাই যিদৰে তীৰ্থখনক পখালিলে তীৰ্থখন উপজি হয় কষ্ট পায় দুখ পায় নাহিকে কিঞ্চিতো পবিত্ৰ তথাপি হেনয় হৰি বিমুখ হৰি বিমুখ জানো ঠিক একেই হয় তেওঁ যিমান পায়চিত্ৰ কৰিলেও তেওঁ কেতিয়াও শুদ্ধ বা পবিত্ৰ হ'ব নোৱাৰে এয়া ভাগৱতে দিয়া সিদ্ধান্ত বৈকুণ্ঠৰ কল্পটোৰ ভাগৱত শাস্ত্ৰই যি শুদ্ধ পায়চিত্ৰৰ ব্যৱস্থা দিছে আমি যাতে এই সিদ্ধান্তক বৰণ কৰি মায়াময় মোহময় ভ্ৰান্তিযুক্ত পায়চিত্ৰবিলাকত আমি যাতে বিশ্বাস নাৰাখোঁ কৃষ্ণ চৰণত কৰিলে মন নিবেশ এতেকে কলে ভৈল পায়চিত গুচিল পাপ নিশেষ এ যমর দূতক স্বপ্ন তুনে দেখে ও এরাইলে কালো রহা এ হরি ভকতির অল্প নিষ্ঠাৰে অ কহিল সবে খাই খ্যাত একবাৰ
মাত্র কৃষ্ণৰ শৰণত যদি মনটো প্ৰৱেশ হৈ গল এতেকে সকলে ভৈল পায়চিত্ত গুছিল পাপনিহে সমস্ত পাপৰে পায়চিত্ত হৈ গল যদি কৃষ্ণৰ শৰণৰ ফালে মনটো ধাবিত হৈ গল কোনে কৈছে গুৰু ভগৱান কুকদেৱে পাণ্ডৱৰ নাতি পৰীক্ষিত কৈছে আমাক ভাগৱতৰ ষষ্ঠ স্কন্ধই শুদ্ধ পায়চিত্তৰ বিধান ব্যৱস্থা আমাক আগবঢ়াইছে যমৰ দুটক স্বপ্নটো নেদেখে এৰাইলে কালৰ হাত কালৰূপী এই পাপবিলাকৰ হাতৰ পৰা তেওঁ মুক্ত হৈ গল কিয়নো তেওঁৰ ওচৰলৈতো পাপৰ শাস্তি দিবৰ কাৰণে যমদূত আহিব নোৱাৰে স্বপ্নটো সেই যমদূত তেওঁৰ ওচৰলৈ আহিব নোৱাৰে কিয় হৰি ভূপতিৰ অল্পয় নিষ্ঠাৰে কহিলো সবে সাক্ষাৎ হৰিৰ কেৱল অকণমান ভূপতি সকলো পাপ মোকিমূৰ কৰি দিব পাৰে বোলে কি অ পাপ হল শুকান মন ৰাম নাম হল হুতাখন শুকান মনক যিদৰে দেইপুৰী ছাই কৰি দিয়ে অগ্নিয়ে ঠিক সেইদৰে হৰিৰ নিকুণ নাম দুষ্ট আৰু হৰিৰ ভকতিয়ে সমস্ত পাপকে মোকিমূৰ কৰি দিয়ে এয়াই হল শ্রেষ্ঠ পায়চিত্ত হে পরম জ্ঞানত কর্মত করিয়া হে ভকতি শেষে স্থয়াতি হে ভকতি করিলে পরম পবিত্র এ হোৱে মহায়ন জাতি এ ভকতিত যত মহাগুণ আছে এ কোনে কহি পাৱে সীমা হে শুনা পুৰাতন কথা পৰীক্ষিত অসুৰ আৰু মহিমা হে হৰি নাম হে নাম পৰম জ্ঞানত কৰ্মত কৰিয়া ভকতিহে শ্ৰেষ্ঠ আছে যাগ যজ্ঞ বলি বিধান তপ জপ এই জ্ঞানৰ ব্যৱস্থা এই সমস্তবিলাকতকৈ শ্ৰেষ্ঠ হ'ল হৰি ভকতি হৰি ভকতি অজ্ঞানীজনে অন্তৰ্যজনেও কৰিব পাৰে এইটো কাৰণে ভকতি কৰিলে পৰম মবিত্ৰ হোৱে মহা অন্তৰ্জাতি ভকতিত যত মহাগুণ আছে কোনে কুহি পাৱে সিমান হৰিৰ ভকতিত যিমানখিনি মহান গুণ আছে সেইখিনি কৈ কোনেও পাৰ নাপায় কোনেও তাৰ সীমা দিব নোৱাৰে শুনা পুৰাতনৰ কথা পৰীক্ষিত হে পৰীক্ষিত তেনে এক পুৰাতন পুৰণি কাহিনী আছে কথা আছে আশ্চৰ্য আৰু মহিমা সেই কথাৰ মহিমা আৰু আচৰিত গুৰু ভগৱান শুকদেৱে পৰীক্ষিত নিপতিক হৰিভকতিৰ শ্ৰেষ্ঠতা আৰু পায়চিত্তৰ শ্ৰেষ্ঠ বিধান এই কথা কোৱাৰ লগতে ইয়াৰ উপযুক্ত উদাহৰণসহ ইয়াৰ পাছত ক'ব কি হৰি নামৰ শ্ৰেষ্ঠতা আৰু অজামিলৰ পূৰ্ণ কথা অৰ্থাৎ পাপৰ পায়চিত্ত হৰি নামতকৈ শ্ৰেষ্ঠ বস্তু এই জগতত নাই ছবিচন্দ কবিৰ উপদেশ শুনি মোক সর্বজন ভকতিহে মহাধন হে আন জপ যজ্ঞ ধর্ম ধান্না ধান্না হে ভকতিহে নিজ মাতা ভকতিহে গতিদাতা হে জানি ভকতি কগলে হে ভকতিত দিয়ামতি ভকতিত কৰাৰ দি
e bhokati khe paralo kabito e koriu bhokati nita heno khe bhokati hita e marana tu nereka dasita E Krishna ke parama deva, Krishna ka kali ukheva. A Krishna ka kharma dani, amodi. E ase hidi padma maze, Ishara Krishna ka maze. E anakuna devedi, Begoti E Krishna rekhe khobe maya Itu dhana jana jaya E akote di bhodi u Krishna ta E Krishna ta bhakti bine Ano karme kuna zane E tari meka durgura Kolita E kuni muka khadhu zana Kara khabadhano mana E khami papa leka ka Lakharpa O itu ayu byatha goile Bhangi beko e katile O ikha babi khayama Hadarpa Eram thira hui bahata bhari Aki bahadanta gori Azaba ziba dutara Hatata Ei khobava avastha kene Hodayona pore mone Ebu nahi sedona Eram goile ghura zamapur Habe budhri hoi besur E loharo dangaraku Bopai E dute zara pura kari Bandhi besamara zari E rakha bulun tautoi tonai E zani e rayano moti bhokati ta koraroti E mukha kane ribaha rinamo E kene asa bato sai Itu ayu byathe jai E nirantare bulara Moramo E hari nam E ramara জনাই পাপৰ পায়চিত্ত বা মুখ্য পায়চিত্তৰ ব্যৱস্থা পদবন্ধে নিবন্ধন কৰি অন্তিম তেখেতে কবি হিচাপে ভাগৱতৰ যে সিদ্ধান্ত এই সিদ্ধান্তক উপদেশ আকাৰে আমাৰ প্ৰতি আগবঢ়ালে জনাইছে যে শুনিও ক সর্বজন ভকতিহে মহাধন আন জপ যজ্ঞ ধৰ্ম ধান্ধা
অন্য যিমান বিলাক জপ যজ্ঞ ধর্ম ধান্দা আছে সকলো বিলাকৰ ভিতৰত পৰম ধন বা মহাধন হল হৰি ভকতি। ভকতিহে নিজ মাতা, ভকতিহে গতিদাতা। ভকতি হল নিজৰ কাৰ মাতা, ভগৱন্ত প্ৰভুৰ মাতৃ। ভকতি কি? ভকতি হল ভকতি মাতা। এই ভকতি মাতাই কি কৰে? জীৱক সৎগতি দিয়ে, বামপাশত থকা মায়া মাতাক বিদায় দি দিয়ে। জানি ভকতিক গলে বান্ধা, ইয়াকে জানি তোমাৰ জীৱটোৰ যাতে ভগৱতমুখী গতি হয়, বৈকুণ্ঠমুখী পথলৈ ধাৱমান হয়, তুমি ভক্তি মাতা স্বৰূপ, ভকতিৰ শুদ্ধ পথক তুমি বৰণ কৰি গতিদাতা হৰিৰ চৰণৰ ফালে থাকি ধাৱমান হোৱা। ভকতিত দিয়ামতি, ভকতিত কৰা ৰতি। ভকতিয়ে তোমাৰ ৰতি হওক, ভকতিয়ে তোমাৰ মতি হওক, আৰু ভকতিহে পৰলোক বৃত্ত। ইহকালৰ বৃত্তবিলাক হ'ল ক্ষণস্থায়ী, পৰকালৰ বৃত্ত হ'ল অনন্তমুখী। যিবাই জন্ম জন্মান্তৰৰ পুণ্যৰ ভাগ সঞ্চিত কৰিব পাৰিব, যদিহে পৰকালৰ বৃত্তস্বৰূপ হৰিৰ ভকতিৰ আশ্ৰয় লয়। কৰিও ভকতি নিত, হেনকে ভকতি হিত, মৰণকো নেৰেকটাচিত। তুমি কৰা এই পৰম জীৱৰ কাৰণে কল্যাণপদ হিত স্বৰূপ যি ভকতি, এই হৰিৰ ভকতিয়ে জীৱটোক হিত বা মংগল সাধন কৰাৰ লগতে মৰণ কালতো তোমাক দুখৰ পৰা মুক্ত কৰি দিব। কৃষ্ণকে পৰম দেৱ, কৃষ্ণক কৰিও সেৱ, কৃষ্ণক সৰ্বদা দিয়ামতীয়া। কৃষ্ণই পৰম দেৱ, কৃষ্ণকে তুমি সেৱা কৰা, আৰু কৃষ্ণকে তুমি সৰ্বদা মনটো দান কৰা। আছে সিদি পদ্ম মাজে ঈশ্বৰ কৃষ্ণত বাজে, আন কোনো দেৱে দিব গতি। যিজন দেৱ তোমাৰ সিদি কমলতে আছে, সেইজন আত্মাস্বৰূপ পৰমাত্মা কৃষ্ণৰ বাহিৰে তোমাক কোনে শুদ্ধ গতি দিব পাৰে? কৃষ্ণৰ সে হবে মায়া ইটো ধন জন কায়া, আগতে যি ভজিও কৃষ্ণত। ভগৱান কৃষ্ণই হৰিবিমুখসকলক মোহিত কৰিবৰ কাৰণে পুত্ৰৰূপেৰে মোহ, ভাজ্যাৰূপেৰে মায়া, আৰু বন্ধন ৰূপেৰে সংসাৰখন দি পঠিয়াইছে। সেইটো কাৰণে এই কৃষ্ণৰ সমস্তবিলাক মায়া বুলি তুমি জানি ভগৱান কৃষ্ণৰ চৰণত একান্ত চিত্তে ভক্তি কৰা। কৃষ্ণত ভকতি বিনে আন কৰ্মে কোনোজনে তৰিবেকত দুৰ্গুণ কলিত। এই দুৰ্গুণ কলিযুগত ভগৱান কৃষ্ণত ভকতি অবিহনে সংসাৰ তাৰণৰ উপায় বেলেগ কি আছে? আমাক গুৰুজনাই উপদেশৰ আৰ্হি এই কথা জনাইছে। শুনিও ক সাধুজন কৰা সাৱধান মন, সমীপ পাইলে ক কাল সৰ্প। হে সাধু সন্তজন, তুমি জন্ম হোৱাৰ পাছতে তুমি মৃত্যুৰ মুখলৈ, কালৰ মুখলৈ তুমি গৈ আছা। গতিকে মনটো সাৱধান কৰা। ইটো আয়ু ব্যৰ্থে গৈলে ভাঙিবেক একতিলে, ইসৱ বিষয় মহাদৰ্প। তোমাৰ এই বিষয় বাসনাৰ দৰ্প অহংকাৰবিলাক যদি তুমি হৰি ভকতি নকৰা, সকলোবিলাক বিফল হৈ যাব, তোমাৰ অহংকাৰো খৰ্ব হৈ যাব। থিৰ হৈব হাত ভৰি, থাকিবাহা দান্ত তৰি, যাব যুৱ দুটৰ হাতত। তোমাৰ হাত ভৰিবিলাক থিৰ হৈ যাব। তোমাৰ জীৱটো যদি ঈশ্বৰ সেৱা নকৰে, তেতিয়াহ'লে জমনগৰলৈ নি জমদূতবিলাকে শাস্তি দিব। ইসৱ অৱস্থা কেনে সদায় নপৰে মনে, এবোন আহি চেতনা গাঁৱত। তোমাৰ এই কথাবিলাক এতিয়াও কিয় মনলৈ অহা নাই? তুমি কিয় চেতনা লাভ কৰা নাই যে তুমি মৃত্যুমুখী জীৱ, মৃত্যু তোমাৰ ওচৰলৈ আহি আছে কাষ চাপি? এতিয়াও তোমাৰ চেতনা জাগ্ৰত হোৱা নাই নি? গৈলে ঘূৰ জমপুৰ সবে বুদ্ধি হৈ বছৰ, লোহাৰ ডাঙৰ কোব পাই, দুটেজৰ পুৰ কৰি বান্ধিবে চমৰ জৰি, লাখ বোলান্তাও তাই কৈত নাই। জম দুটে আহি যেতিয়া তোমাক ধৰি বান্ধি ল'ব, অহ সেই সময়ত পুত্ৰ পৰিবাৰ সম্পত্তি একোৱেই তোমাক ৰাখিব নোৱাৰিব। বোলে কি? অ তুমি কৰা পাপৰ কাৰণে জম দুটে নি তোমাক চামৰেৰে বান্ধি লোহাৰ ডাঙেৰে কোবাই কোবাই এই জীৱটোক শাস্তি দিব। জানি এৰা আনমতি, ভকতিত কৰাৰ অতি মুখত নেৰিবা হৰিনাম। অন্য মতি গতিবিলাকৰ ফালেই অকণমান আওকাণ কৰি হৰিত একান্তভাৱে ভকতি কৰা।
কেনে আছা বাকসা ইটু আয়ু ব্যর্থ যায় অপেক্ষা করে থাকিব না লাগে নহলে তোমার এই পরম আয়ু বিফল হয়ে যাব বলে কি অ নিরন্তরে বোলা রাম এক কৃপালু গুরুমূর্তি বামপাণ্ডব সমস্ত বিরামহীন রাম রাম আমি শ্রবণ কীর্তন করি আমার এই মায়াময় মোহময় জীবনটুকু আমি হরি ভকতির যেন এটি গীহ করব পারো এই গীহ হরির ভকতি অবিহনে শুদ্ধ নহব পবিত্র নহব হরি ভকতি অবিহনে আমার পুণ্যর ভাগ লাভ নহব আমি উপবৃত্ত হয়ে থাকিম আমি জীবনত করা অজানিতে করা পাপবিলাকর পায়শ্চিত্ত হরিত করা ভকতিয়ে পূর্ণ করে দিব হে কৃপালু গুরুমূর্তি বামপাণ্ডব সমস্ত ভাগবতর ষষ্ঠ স্কন্ধর মুখ্য পায়শ্চিত্ত শীর্ষর পাঠ বিশ্লেষণ ভাগির অন্ত হয়েছে অজানিতে হওয়া আমি ভুল কুটিবিলাকর আপনাসবর চরণত ক্ষমা ভিক্ষা মাগি আজির পাঠ বিশ্লেষণের আমি সামরণি সেবা ধরছো ও হরি ও রাম অপরাধ বিনাশন প্রজনাম নারায়ণ জানি নামে পুষিল শরণে আন গতি নাহিকে মরণে অপরাধ ক্ষমা করে তুমি নাই আসিল হরি শ্রীমন্ত শঙ্কর হরে ভকতর অজানা যেন কল্প তরু হেতাহান্ত বিনায় নাই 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 ও আমার পরম গুরু রাম ও আমার পরম গুরু জয় জগৎগুরু শ্রীমন্ত শঙ্কর কৃষ্ণ